নমস্কার ধুনিয়া রিলস আপোনালোকৰ বাবে এজু হৈছে পিয়ৰ টছৰ খুবেই ধুনিয়া জোৰা ইয়াতে জাপি আৰু ঢোলপেপা ডিজাইন কৰি হৰু হৰু বুটা কৰি ধুনিয়াকৈ বনোৱা হৈছে এখন অব সাদৰখন এই কাপোৰ ৰেডি টু ৱেৰ কৰি ল'ব পাৰিব 7000ত আৰু এজুৰ খুবেই ধুনিয়া হ'ব পিয়ৰ টছত এখন অব মেখেলাখন ইয়াতে অকল ৰেডত বুটা কৰা হৈছে ধুনিয়াকৈ আৰু এখন অব সাদৰখন এই কাপোৰ ল'ব পাৰিব 7000ৰ ৰেডি টু ৱেৰ কৰি আৰু এজু হ'ব পিয়ৰ টছৰ শ্যাম জোৰা মেৰুনত ধুনীয়াকৈ কৰা হৈছে আৰু ব্লাউজত এনেকৈ দুটাকৈ পটি কৰি দিয়া হ'ব এই কাপোৰযোৰ আপোনালোকে ৰেডি টু ৱেৰ কৰি ল'ব পাৰিব 6900 টকা আৰু এজু হ'ব পিয়ৰ টছৰ খুবেই ধুনীয়া জোৰা এনেকৈ মাল্টি কালাৰ বুটা কৰি দিয়া হৈছে ধুনীয়াকৈ এখন মেখেলাখন হ'ব আৰু এখন হ'ব চাদৰখন এই কাপোৰযোৰ আপোনালোকে ৰেডি টু ৱেৰ কৰি ল'ব পাৰিব 7300 টকা এইযোৰ পিয়ৰ টছত ধুনীয়াকৈ বনোৱা হৈছে গল্ডেন গুণা আৰু পিংকত মিনা কৰা হৈছে গোটেই কাপোৰযোৰ ছাইড পটিকেইটা এনেকৈ চিম্পুলকৈ ধুনীয়াকৈ কৰি দিয়া হৈছে আৰু এখন হ'ব চাদৰখন এই কাপোৰযোৰ আপোনালোকে ৰেডি টু ৱেৰ কৰি ল'ব পাৰিব 7000ত আৰু এইযোৰ খুব মৰম লগা পিয়ৰ হোৱাইট টছত হ'ব ৰেড আৰু গল্ডেন গুণা ধুনীয়াকৈ কৰি দিয়া হৈছে এখন মেখেলাখন হ'ব ইয়াৰ দাম হ'ব 7000ত ধুনীয়াকৈ ল'ব পাৰিব পিয়ৰ হোৱাইট টছৰ যোৰা এখন হ'ব পিয়ৰ টছৰ ছিংগল চাদৰ ইয়াতে এৰি ৱৰ্কত কৰা হৈছে চাদৰখনৰ ফুলবোৰ আৰু এখন হ'ব ব্ৰকেট।